তাকে মুনমিচ পাকঘৰৰ ভিডিঅ'টো চাই সঁচাকৈ জিভাৰ পানী আহি গ'ল, ভোকো লাগিছে বাৰু, কেইটা বাজিলা? নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই ৰেচিপি লৈ আপোনালোকৰ মাজলৈ অহা নাই, মই আজি ভিডিঅ' এটা লৈ পেলাই আপোনালোকৰ মাজলৈ আহিলোঁ। এয়া মই দেখাবলৈ লৈছোঁ গুৱাহাটীৰ পৰিৱেশ, এয়া চাওকচোন, খুব মানে শান্ত পৰিৱেশ এয়া দিছপুৰৰ ওচৰত এইখিনি। আৰু মই অকণমান ওলাই আহিছিলোঁ বজাৰ কৰিবলৈ, গতিকে মই অকণমান পৰিৱেশটো দেখাই দিলোঁ গুৱাহাটীৰ কেনেকুৱানো হৈ আছে। গাড়ী গুড়া খুব কম, লকডাউন ফ'ৰ যিহেতুকে চলি আছে, খুব কম গাড়ী গুড়া, একেবাৰে নাই, খালি পৰিৱেশটো ঠাণ্ডা একদম। মই অকণ ওলাই আহিছিলোঁ, দেখালোঁ আপোনালোককো। মই আজি ভিডিঅ'টো এইকাৰণেই লৈ আহিলোঁ, আপোনালোকে চিনি পায় বিতুপন শইকীয়া, তেওঁ এজন ডাঙৰ ইউটিউবাৰ হয়। তেওঁ এটা চেলেঞ্জ দিছিল, সেই চেলেঞ্জত ময়ো এটা ভিডিঅ' পঠাইছিলোঁ। তো ভিডিঅ'টো ছিলেক্ট নহয়, কিন্তু ভিডিঅ'টো তেওঁ দেখাইছিলে অকণমান, তাকে মই দেখাবলৈ আপোনালোকক আজি দেখাম। দেখুৱাৰ আগতে মই অকণমান গুৱাহাটী পৰিৱেশটো আপোনালোকক দেখাই ল'লোঁ, যিহেতুকে মই অকণমান বজাৰ কৰিবলৈ ওলাই আহিছিলোঁ। বহুত বহুত ধন্যবাদ বিতুপন শইকীয়া, তুমি মোৰ ভিডিঅ'টো দেখুৱাৰ কাৰণে, মোৰ বুলি নহয় তুমি সবৰে ভিডিঅ' দেখাইছা, মোৰটো দেখা পোৱাৰ কাৰণে বহুত বহুত তোমালৈ আকৌ ধন্যবাদ থাকিল। এতিয়া বিৰুল চেলেঞ্জৰ কাৰণে তেওঁ ভিডিঅ' খুজিছিল সকলোকে, আৰু ময়ো তাৰে চিনেমেটিক শ্বট দুটামান দিছিলোঁ। আপোনালোকে এতিয়া দেখা পাব মোৰ ভিডিঅ'টো কেনেকৈ তেওঁ দেখাইছিল, এয়া মই তাকে অকণমান দেখাবলৈ লৈছোঁ আপোনালোকক। এতিয়া মুনমিচ পাকঘৰটো চাওঁ। ডিয়াৰ বিতুপন, হোপ ইউ আৰ ডুইং ফাইন। ফাৰ্ষ্টলি আই উড লাইক টু ইণ্ট্ৰডিউচ মাইচেল্ফ, আই এম মুনমি বনিয়া, ৰেচিডেঞ্চ অফ গুৱাহাটী, এণ্ড ৰিচেণ্টলি আই হেভ ক্ৰিয়েটেড এ ইউটিউব চেনেল মুনমিচ পাকঘৰ। আই হেভ পোষ্ট ভিডিঅ'জ অফ ভেৰিয়াছ ৰেচিপিজ। আই গট টু ন' এবাউট ইউ ফ্ৰম মাই ব্ৰাদাৰ, হি ইজ এ এভিড ভিউৱাৰ অফ ইয়ৰ চেনেল। হি ট'ল্ড মি এবাউট ইয়ৰ ইনিচিয়েটিভ ডেট ইউ এনকাৰেজিং আদাৰ ইউটিউবাৰ্ছ বাই প্ৰমোটিং দেয়াৰ ভিডিঅ'জ ইন ইয়ৰ চেনেল। বি গ্লেড টু প্ৰম'ট মাই চেনেল ইন ইয়ৰ ইউটিউব, ইট উইল বি ৰিয়েলি হেল্পফুল। অ'কে, মুনমিচ পাকঘৰটো চাওঁ আমি এতিয়া। অ'কে, নাই আৰু যি পাৰোঁ কৰিছোঁ আৰু, লকডাউনত ঘৰত বহি আছোঁ, চ' একেলগে চবেই ক্ৰিয়েটিভলি কাম কৰি অকণমান ব্যস্ত থাকোঁ নে কি কয় ন। ভিডিঅ'টো চাই সঁচাকৈ জিভাৰ পানী আহি গ'ল, ভোকো লাগিছে বাৰু, কেইটা বাজিলা? 8:55, বা আজিও এঘণ্টা হৈ গ'ল।